কেশপ ধান কৰকলাই দিয়ক জনগোষ্ঠীক বিশেষ উন্নয়নৰ শিতানত ঘোষণা কৰি আশা 25 কোটি আৰ্থিক পেকেজ ঘোষণা কৰক। অসমৰ সীমা সমস্যাৰ স্থায়ী সমাধানৰ ব্যৱস্থা কৰক। অসমৰ সীমা সমস্যাৰ স্থায়ী সমাধানৰ ব্যৱস্থা কৰক। এই জুই চলিছে, সংগ্ৰাম চলিছে, মতক জনগোষ্ঠীক জনজাতিকৰণ কৰিব লাগে। কিন্তু জনজাতিকৰণৰ ক্ষেত্ৰত যিখন এতিয়া বৰ্তমান বিজেপি চৰকাৰ শাসনত অহাৰ আগত তেওঁলোকে ঘোষণা কৰিছিল যে জনজাতিকৰণ দিম বুলি, তেওঁলোকে কি কয় নিৰ্বাচনৰ আগত প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে জনজাতিকৰণ দিয়া হ'ব মত জনগোষ্ঠীক। কিন্তু বৰ্তমানলৈকে তেওঁলোকে কিন্তু শাসনত বহাৰ পাছত জনজাতিকৰণৰ কথাখিনি তেওঁলোকে পিঠি দিছে। ইয়াৰ পাছত তেওঁলোকে জনজাতিকৰণৰ প্ৰক্ৰিয়াখিনি কিন্তু আজি কি পৰ্যায়ত আছে সেইখিনি কথা সম্পূৰ্ণভাৱে উপস্থাপন কৰিব লাগে। ইয়াৰ পাছত আমাৰ আজি মানৱ শৃংখল কাৰ্যসূচীৰ যোগেদি যিহেতু অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে কৰোণা মহামাৰীৰ সময়ত চৰকাৰে অত্যাৱশ্যকীয় সামগ্ৰী ৰেহাই দিব লাগিছিল, সেই ক্ষেত্ৰত কিন্তু চৰকাৰে মানুহৰ ডিঙি চাপা দিছে। অত্যাৱশ্যকীয় সামগ্ৰী ইমানেই মূল্য বৃদ্ধি কৰিছে যে অসমত মানুহ জীয়াই থকা এটা পৰিৱেশ সৃষ্টি কৰিব নোৱাৰা অৱস্থা হৈছেগৈ। ইয়াৰ পাছত আছে অসমৰ মিজোৰাম আৰু অসমৰ সীমা সমস্যা সমাধান কৰিব লাগে। এই সমস্যাটো গত 3 মাহ ধৰি সমস্যাটো সমাধান ক্ষেত্ৰত কিন্তু চৰকাৰে কোনো পদক্ষেপ লোৱা দেখা নাই। ইয়াৰ ক্ষেত্ৰত আমি এটা কথা সকীয়াই দিব বিচাৰিছো যে অসমৰ সীমা সমস্যাৰ ক্ষেত্ৰত অসম চৰকাৰ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে আৰু কেন্দ্ৰীয় চৰকাৰৰ চুটলিপিত যে অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যে চুটলিপিত কাম কৰি আছে এই কথাটো ইতিমধ্যে প্ৰমাণ হৈছে। আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই কথাটো সকীয়াই দিব বিচাৰিছো যে আপুনি অসম আৰু অসমীয়া স্বাৰ্থত কাম কৰক আৰু আমি মিজোৰামৰ মুখ্যমন্ত্ৰী আৰু সাংসদক এই মঞ্চৰ পৰা সদৌ ক্ষমতা যুৱ ছাত্ৰ সন্মিলনে সকীয়াই দিব বিচাৰিছো যাতে অসমৰ যিখিনি মাটি ভূমি আগ্ৰাসন কৰি ৰাখিছে অতি সোনকালে এই আগ্ৰাসন মুক্ত কৰিব লাগিব। অন্যথা কিন্তু আমি সদৌ ক্ষমতা যুৱ ছাত্ৰ সন্মিলন ভূমিপুত্ৰ এটা সংগঠনে কিন্তু প্ৰয়োজন হলে আমাৰ সীমা সমস্যা আৰু অখণ্ডতা ৰক্ষাৰ কাৰণে আমি কিন্তু হেংদাং ল'বলৈ বাধ্য হ'ম।